আমি সৰু মানুহৰ মুখ্যমন্ত্ৰী আৰু যোগাযোগ কৰিব নেকি? আমি ইমান সৰু মানুহ, কাউন্সিলাৰ এজনক আৰু মাননীয় হিমন্ত বিশ্ব শৰ্মা কিবা যোগাযোগ কৰিব দৰকাৰ আছে নেকি? আজিকালি তেওঁলোকৰ কাম হৈ গৈছে, তেওঁলোকে নিজৰ নিজৰ পদত হৈ গৈছে, তেওঁৰ লগত থকাবিলাক এম এল এ হৈ গৈছে, আমাকতো দৰকাৰ নাই। এতিয়া যিটো সময়ত দৰকাৰ আছিল তেতিয়া সময়ত ফোন কৰিছিলে, লগ পাইছিলোঁ, এতিয়া মোৰ দৰকাৰ নাই। তেওঁৰ কামটো হৈ গ'ল যেতিয়া, তেওঁ নিজৰ ৰাস্তা পাই গ'ল, এতিয়া মোক কি দৰকাৰ আছে? কেন্দ্ৰীয়টো লিখিয়াকৈ কাম কৰিলে, তেওঁলোকে এইবিলাক সোমাব নালাগিছিল নহয়। স্বজনতোখন নহয়, দিম বুলি যাকে দিম বুলি ইচ্ছা তেওঁলোকে তাকে দিছে আৰু, সেইটো তেওঁলোকৰ ইচ্ছা অনুসৰি দিছে। তেওঁলোকৰ যেতিয়া নিজৰ মানুহ দিব মন যায় বিভিন্ন পন্থা অৱলম্বন কৰে। এতিয়া ক'ব যে ভোটত কম, শশাংক টকা ভোট কম পালে কিবা কিবি বহুত কথা ক'ব, কিন্তু ভোট যে ল'ব সেইটো জনাইছিল নেকি? এম এল এ এম পিবিলাকৰ ভোট থাকে, তেওঁলোকক প্ৰশ্ন সোধা আছিল নেকি? গতিকে এইবিলাক অবান্তৰ কথা। আজি হয়তো তেওঁলোকে মোৰ তুচ্ছ তাৎচল্য কৰি মোৰ বিষয়ে কিবা এটা ক'ব, তেওঁলোকে নোকোৱাকৈতো নাথাকে। তেওঁলোকৰতো স্বভাৱ সিদ্ধ, এইটোও কাম, তেওঁলোকে লোকক তাৎচল্য কৰা কামটো তেওঁলোকে সিদ্ধিগ্ৰস্ত, তেওঁলোকে কৰিব। কিন্তু তেওঁলোকৰ আৰু আজিকালি মানুহ বুজি পাইছে, তেওঁলোকে দুৰ্নীতি নিবাৰণৰ কথা কয়, তিনি মাহত গোটেইকেইটা 40 লাখ টকা 45 লাখ টকা, কোনটো কাৰ দেউতাক বিজনেছমেন মোক কওকচোন, কোনটো বিজনেছ কৰে, কি ব্যৱসায় কৰে? তেওঁলোকে ডাঙৰ ডাঙৰ বিল্ডিং বনালে যে মাষ্টৰ পুতেককেইটাই, কালি এম পি হৈছে 4 তলা বিল্ডিং, 47 লাখ টকাৰ গাড়ী, কি দুৰ্নীতিৰ কথা কয় তেওঁলোকে? দলত বহুত মানুহ আছে দুৰ্নীতি নকৰাকৈ, সেই দলৰ সেই কৰ্মীবিলাকৰ কাৰণে তেওঁলোকে আজি এই পদত আছে। তেওঁলোকে দল কৰি থাকিব, সদায় দলত থাকিব পাৰিব, তেওঁলোকে দল কৰি থাকিব, দলক ছাৰ্ভিচ দিব, সদায় থাকিব তেওঁলোকে। নিকা হ'লে নিকা, তেওঁলোক গাৰ্জেনবিলাকো ভাল হ'ব লাগিব ন, দিব খুজিলে 100টা কাৰণ বিচাৰি পাব, দিব নোখুজিলেও 100টা কাৰণ বিচাৰি ওলাব, কাৰণ তেওঁলোকে উলিয়াই থাকিব, তেওঁলোকে বিশ্লেষণ কৰি থাকিব। মোক দিয়া নাই, মই সেইটোৱে জানো, মোক দিয়া নাই, তেওঁতো মোৰ দায়িত্ব ল'ব নোৱাৰিলে নহয়। সভাপতি পদত থাকিলে তেওঁ, যেতিয়া মই যেতিয়া আছিলোঁ একেলগে পাৰ্টি কৰিছিলোঁ, দলত কাৰ্যালয় নাথাকাৰ পৰা তেওঁ আৰু মই আছিলোঁ দলত, তেওঁতো মোক একো দিব নোৱাৰিলে। তেওঁ সেইটো পদত থাকি পেলাই যদি পুৰণা কৰ্মীখিনিক চাবই নোৱাৰে, তেওঁ কিহৰ কাৰণে তেওঁলোকে এই দলত সেই পদত তেওঁলোকে আছে? সেই পদত থাকি তেওঁলোকে ছাৰ্ভিচটো দিব পৰা নাই নহয়। আমি আনিছোঁ আৰু আমিতো কৈ থাকি লাভ নাই। তেওঁলোকে কোনোবা হয়তো আগতে কিবা আছিল, হয়তো দলত আহি ভাল কাম কৰিব। এতিয়া মই সেইটো দলত যিহেতু নাই, টেক কৰিছে, ইমান ভিতৰৰ কথাবিলাক মই ক'ব নোখোজোঁ। একো আত্মসমালোচনা কৰিব মোৰ, মই এইটো আনা নাই, তেখেতসকলক আমাৰ কেন্দ্ৰীয় নেতৃবৃন্দ আনিছিলে, তেখেতসকলে এটা ইচ্ছা কৰিছে আৰু তেওঁলোকক নানিলে হয়তো দলটো চৰকাৰ নাহিলেও তেনেকুৱা কথা চিন্তা কৰি আনিছিলে, আনিছে। তাৰপিছত কণ্ট্ৰল কৰিব পৰা নাই, সেইটো বেলেগ কথা, হয়তো ভৱিষ্যতে আকৌ কৰিব। কিন্তু মই নিজৰ ৰাজনৈতিক ভৱিষ্যত ক'ত সুৰক্ষিত, সেনেকুৱা এটা দলত যায় মোৰ ভৱিষ্যত জীৱনটো, মই ৰাজনৈতিক জীৱনত যোগাযোগ কৰিছে নেকি আপোনালোকে? ইতিমধ্যে মই বিভিন্ন দলে যোগাযোগ কৰিছোঁ, মই মোৰ বন্ধু বান্ধৱসকলৰ লগত শুভাকাংক্ষীৰ লগত আলোচনা কৰি তেওঁলোকে প্ৰস্তাৱ কৰিছে, তেওঁলোকে প্ৰস্তাৱ দিছে মোক, তেওঁলোকে জনাইছে ইতিমধ্যে, কিন্তু মই চিন্তা কৰা নাই, মই আলোচনা কৰিম। আৰু আপৰ পৰা যোগাযোগ কৰিছে নেকি আপুনি? মই এতিয়া নকওঁ, তেওঁলোকতো আপটো বেলেগ, মই এতিয়ালৈকে মোক শুভাকাংক্ষীসকলে কথা পাতি আছে, আমি চিন্তা কৰোঁ। কিছু সময় পূৰ্বে জয়ন্ত দাস আহিছিলে আপোনাক বুজনি দিয়াৰ উদ্দেশ্যে, ৰাজ্যিক পৰ্যায়ৰ পৰা তেওঁক প্ৰেৰণ কৰা বুলি কৈছিলে। নিশ্চিতভাৱে বিজুলী কলিতা মেধি ডাঙৰীয়া আৰু জয়ন্ত দাস ডাঙৰীয়া আহিছিলে, আমাৰ জিলা সাধাৰণ সম্পাদক তপন দাস ডাঙৰীয়া আছিলে, তেওঁলোকে পুৰণি বন্ধু, তেওঁলোকে বহুত একেদিন কাম কৰিছে, তেওঁলোকে দলত থকাটো বিচাৰে, তেওঁলোকে তেওঁলোকৰ দায়িত্ব পালন কৰিছে। কিবা প্ৰলোভন দিছে নেকি আপোনাক এতিয়া? প্ৰলোভন আমাৰ নিচিনা মানুহক দিব পাৰিব নেকি? চৰকাৰ থাকোঁতে একো নকৰিলোঁ, এই দেখা না আছাম টাইপ ঘৰতে আছোঁ, লোকক কেইদিনমান আগতে আহিবিলাক কিয়া কাৰ্নিভেল, স্কৰপিঅ', ফৰ্চুনাৰ ঘূৰি সব ঘূৰি আছে, মোৰ দুটা ল'ৰা আছে, মোৰ ভতিজা এটা আছে, আমি এনেকৈ দল কৰিছোঁ, তাৰপিছত আৰু মোক কিয় প্ৰলোভন দিব পাৰিব নেকি? আমি ইচ্ছা কৰি যোৱাই নাই। সিদ্ধাৰ্থ ভট্ট মন্ত্ৰী আছিল, বেজী এটাও লোৱা নাই তেওঁৰ পৰা, কেবিনেট মন্ত্ৰী মোৰ লগত কিমান ক্লজ, এইখন ঘৰৰ বাৰণ্ডাত তেওঁ বহি থকা নম্বৰ, এটা বেজীও লোৱা নাই, ঠিকাটো বাদ দিয়ক, আমাক কি প্ৰলোভন দিব পাৰিব, পাৰিব নেকি? তেওঁলোকে বাকী চব কৰিব পাৰিব, সেইটোত আমাৰ লগত জিকিব নোৱাৰে, তেওঁলোকে সেইটো, তেওঁলোকে যিটো টকা পইচা কৰিবৰ কাৰণে আছে, তেওঁলোকে সেইটোত নাম্বাৰ ওৱান হৈ থাকিব আৰু আমি এইটোত নাম্বাৰ ওৱান হৈ থাকিম, মানে আমাক প্ৰলোভন দি কৰিব নোৱাৰে। এতিয়া তেওঁলোকে তুচ্ছতা দিছিল কৰি ক'ৰবাত পুৰণি কথা টানিবৰ কাৰণে চেষ্টা কৰিব, তেওঁলোকেতো সিদ্ধ হস্ত কৰিব, কিন্তু ওপৰত থু পেলালে কিমান চাম মই আমি সেইটো।